Welcome to Bordwa. যদি আপুনি আছে মোৰ সৈতে নাথিং বাট এভৰিথিঙত বলকচোন আজি বৰদোৱা যাওঁ কেনেকুৱা লাগে ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো যেনে এতিয়া বৰদোৱা যাওঁ বলক ট্ৰাকত আহিছে পালোহি আৰু বৰদোৱা এই অলপ আছে আৰু ন মানা অলপ আছে এই পাওহি পাওহি গৈছে চাবচোন এই মানুহে ট্ৰাক লৈ গৈছে কি লৈ গৈছে ঠিক নাই বলক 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 এইটো আমাৰ গাঁৱৰ মানুহ পাইছোঁ এ পাৱে টিকেট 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 মানে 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 ৰ'ব লাইটটো জগাই দিওঁ এতিয়া আমাৰ গাড়ীখন ছেফটি আহি আহি পালোহি বৰদোৱা মানে যা পালোহি পালোহি অলপ আগতে আমাক ইয়াক কি মাৰিলে ফাকু মাৰি দিলে এতিয়া আমি ক'ত যাম বৰদোৱা ন মানে কি হ'ল মোৰ এতিয়া ষ্টিক এডাল নাই ষ্টিক হা ট্ৰাইপডৰ নিচিনা চেল্ফি ষ্টিক এডাল লাগে মানে এনেকৈ এনেকৈ ভিডিঅ' কৰিব ভাল নহয়তো মোবাইলত এডাল কিনি লওঁ ফাৰ্ষ্ট ফাৰ্ষ্ট চবতকৈ সেইটো কাম কৰিম তাৰপিছত বাকীখিনি কৰিম বলক আমি শ্বপিং দেখুৱাম ন অলপ শ্বপিং দেখুৱাম আহিব যদি ভাল লাগে ভিডিঅ'টো চাই বৰদোৱাখন নেবা চাই যাব মানুহ বহুত আগবাঢ়িব পৰা নাই বুজিছেনে এডাল পাইছোঁ কিমান বা লয় 150 বুলি কৈছে দেখুৱাওকচোন এডালনো 150 হয়নে 80 টকামান দিওঁ নেকি ষ্টিকডাল টেষ্ট কৰি চাইছে ভাল নে বেয়া ঘূৰি পাকি এডাল কিনিলোঁ লোকচান হৈছে নে লাভ হৈছে নাজানো 100 টকা লৈছে বাট কিনিবলৈ লাগিবই খাই ললোঁ হোটেলত মানুহজন নোচোৱা গেলে অঁ খাব লাগে তুমি কি খালা মানুহজনে পৰঠা খালে ময়ো একে খাইছোঁ পৰঠা মানে মানুহজনে খোৱালে আজি মিকি ভেদা গৈছিলোঁ মানুহজনৰ লগত তেতিয়া মানে বাকী এটা আছিল বাকীটো মাৰি দিছে মানুহজনে তুমি ফল মূল কিনিম বুলি কৈছিলা নহয়
আমি এতিয়া গৈ আছো আকাশী গংগা, উত্তৰে আছে আকাশী গংগা। আমি থকা এতিয়া প্ৰায় এঘণ্টাই হ'ল। এঘণ্টাই হ'ল, ক'ৰ পৰা আহিছে? আমি হাতীচুঙৰ পৰা মেডিছোঁ। হাতীচুঙৰ পৰা আহিছে? নগাঁৱৰ পৰা আহিছে। অঁ, আজি ৰাতিটো থাকিব চাগে? অঁ, আপুনি কি কৰিম বুলি ভাবিছে? কি কি দেখিলে? কি কি দেখিলে এতিয়া? দেখিছোঁ আমি বৰদোৱাৰ আগতকৈ বহুত উন্নতমান দেখিছোঁ। অঁ, আৰু পৰিৱেশবিলাক ভাল। অঁ, দ্বিতীয়তে ৰাইজৰ সমদল আৰু নিয়ম শৃংখলা ঠিকে আছে। অঁ, সকলো ফালে দিয়ে সুবিধা পাইছোঁ। আগলৈও এনেকৈ সুবিধা হ'ব বুলি আমি আশা ৰাখিছোঁ। বৰ্তমান ৰাইজৰ সা সুবিধা অলপ ভাল হয় আৰু। কি ৰাতি সাংস্কৃতিক অনুষ্ঠান হয় মেবি, আহক। ধুনীয়া ধুনীয়া হলি গীত। ৰামডিং মহাশ্মশান চায়া। কব কব আয়া? ছদিন হৈ গিয়া। ছদিন হৈছে। আপোনাৰ বিজনেছ কেনেকুৱা? ঠিকে আছেনে? ভক্ত সমাগম কেনেকুৱা পাইছে? ভালে পাইছেনে? এইবোৰ হৈছে আৰক্ষী। ইয়াত কিবা যদি অঘটন হয় তেওঁলোকে সুৰক্ষা প্ৰদান কৰিব চাগে। আহি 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 ঘূৰি পাকি লাগিল ভোক, তো কিবা এটা খালোঁ। মানুহদায়ে মানে এতিয়া দোচা অৰ্ডাৰ দিলে ন? দোচা পইচা কিমানকৈ? 100 টকা। কি পালোঁ হয় 100 টকাত? মই নৰ্থ ইণ্ডিয়ান হয় নহয়, টেঙা বস্তু মই এতিয়া চাউথ ইণ্ডিয়ানৰ বস্তু কেনেকৈ ভাল পাম? এই বহুত বেয়া লাগে, নাখাওঁ মই আজি বা। সঁচাই ইণ্ডিয়াৰ ভিতৰত তোমাৰ নৰ্থ ইণ্ডিয়ান খানাই ভাল, যেনে তাত বাটাৰ থাকে, হয় নে নহয়? অভিয়াছলি আমি ভাল পামেই, এইটো এইটো জন্মগত বস্তু ভাল পাম। কিন্তু যে মই এটা কথা ভাবিছোঁ হা, এই যেন এতিয়া যে আমাৰ অসমত আহি আছে চাউথ ইণ্ডিয়ান মানুহবিলাকে খানা বনাইছে, এতিয়া অসমীয়া খানা যদি ক'ৰবাত ভাল হোটেল বা সেনেকুৱা হোৱা হয় তো অসমীয়া মানে অসমীয়া ধুনীয়া ধুনীয়া আছে ন, খোৱা বোৱা ধুনীয়া ধুনীয়া আছে, ভেজ থালী বা কিবা কিবি সেইখিনি যদি যদি কোনোবা দোকানে যদি ইয়াত যদি দিয়া হয় ভাল চলি ধৰে হোটেল। মেচিনো ওলাইছে।
মানস তাৰ বাইকখন বিচাৰি বিচাৰি নোপোৱা হ'লো। আহি পালোহি মানস দাৰ এই দিও বাইকখন, এখন বিচাৰে বেছি টাইম গ'ল, ঘূৰিবই নাপালোঁ। এতিয়া ঘূৰি পাকি মেলি চাই মেলি ঘৰলৈ গৈ আছোঁ, বহুত ভাগৰ লাগিছে। বাই বাই বৰুৱা, গুড নাইট সকলোকে, শুভ ৰাত্ৰি। কি কোৱা মানুহজা, শুভ ৰাত্ৰি, আকৌ লগ পাম এটা নতুন ব্লগ লৈ। ক'ত যাম ক'ব নোৱাৰো, ভাত ব্লগটো বনাব লাগিব, ইউটিউব ষ্টাৰ্ট কৰিলোঁ এতিয়া, হয় নহয়? এবাৰ অলপ গুৱাহাটী চুৱাহাটী যোৱা প্লেন প্লেন বনাম। মানে আজি পইচা এনেকুৱা হৈ গৈছে, কিবা বস্তু কিনিব মন গৈছে কিন্তু কিনা নাই, কিয় ব্লগ বনাব লাগিব, পইচা কেইটামান বচাব লাগিব, ক'ৰবাত যাব লাগিব, সেনেকুৱা আৰু।